episode. तो हाथे तो अनबा बारे बारे क्यों पारी जा? देख ला बल्दी तो तागरे तो अनसा ना? क्या ने पुखिला है ती? पुखिला नो है डाउ किटी गजल काल लगो रसे। मुएंचो गजल। ए अहम खनो डार्क ह्यूमर बोली बस्तु तो ना हेट बस्तु अनबा लागबो। अरे इटा जदी कुनबा हुदो जा डार्क ह्यूमर माने की तोते मरि जा। ओए कैप्टन नोनामिका। অলপমান আগতে মোক কোনোবাই ফেচবুকত টেগ কৰিছিল নেকি কিবা ক্লাছ ফাইভৰ ৰোল নম্বৰ কিবা মই জাষ্ট তোক দেখাবলৈ টেগ কৰিছিলোঁ বেচা নাভাবি চৰ চিনিবা ক্লাছ ফাইভত আপোনাৰ ৰোল নম্বৰ কিমান আছে আমাৰ এই ডেংক অসমখনত ই কিহৰ লিলিমাই কৰিব আহিছে ঐ পুদিনহাৰা ইয়াক সোনকালে বাংলাদেশত থৈয়া এইবোৰ আল বাল পোষ্ট দি কেনে ইহঁতে অসমখন ধ্বংস কৰিব ওলাইছে ঐ পুদিনহাৰা ডাইৰেক্ট ঢাকা মৰিল দেই নর্মিক মারবা আইছে সালা কুত্তা সালা নর্মি বহুত হৈ গল ক্লাস 5ত আপোনাৰ ৰোল নম্বৰ কিমান আছিল সৈকা আৰু সৈকা ঘৰবাৰী নাই কে সৰকাজামৰ কপি সালা